সুৰাসুৰে বাঢ়িছে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ যিকোনো মুহূৰ্ততে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰে অতিক্ৰম কৰিব পাৰে বিপদসোমাৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ তাৰ ভিতৰত দৰ্শকসকলক আমি বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ লাচিত ঘাটৰ ব্ৰহ্মপুত্ৰ নদীৰ কাষৰ লাচিত ঘাটতে আমি এই মুহূৰ্তত উপস্থিত আছোঁ আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ কে ভিডিঅ' জাৰ্ণালিষ্ট মনমোহনে আপোনালোকক দৃশ্যাংশ দেখুৱাইছে কেনেধৰণে সুৰাসুৰে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু যিকোনো মুহূৰ্ততে বিপদসীমা অতিক্ৰম কৰিব পাৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আমি দেখুৱাইছোঁ কাষতে কেইখনমান জাহাজ আৰু ফেৰী ৰখি আছে এইখন এল ফ্ৰেছকো গ্ৰেণ্ড আৰু ৰখি আছে ইতিমধ্যে এইসমূহ জাহাজ ৰৈ আছে আৰু কেইবাখনো ফেৰী ৰখি আছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া লাচিত ঘাটৰ কিছু দৃশ্যাংশ আমি টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ যোৱা চাৰি পাঁচদিন ধৰি যি নেৰানেপেৰা বৰষুণ আছিলে ইতিমধ্যে সেই নেৰানেপেৰা বৰষুণৰ পাছতেই উজনি মধ্য অসম আৰু উত্তৰ অসমৰ কেইবাটাও প্ৰান্তত ইতিমধ্যে বানৰ বানে বিভীষিকাৰ সৃষ্টি কৰিছে আৰু এইবাৰ মহাবাহু ব্ৰহ্মপুত্ৰই কালৰূপ ধাৰণ কৰিছে আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমেটৰ দৰ্শকসকলক আৰু সুৰা সুৰে বৃদ্ধি পাইছে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে প্ৰায় পাঁচ ইঞ্চি জলস্তৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ আমি এয়া টাইমিটৰ ৰশকসকলক লাচিত ঘাটৰ কিছু দৃশ্যাংশ দেখুৱাই আছোঁ আৰু এতিয়া যিকোনো মুহূৰ্ততে ব্ৰহ্মপুত্ৰৰ জলস্তই বিপদসীমা অতিক্ৰম কৰিব পাৰে আৰু ইতিমধ্যে প্লাৱিত হৈছে গুৱাহাটীৰ লাচিত ঘাটৰ পশু অংশ আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমিটৰ ৰৰ্শকসকলক আৰু একৈছ একত্ৰিছ মে' পৰ্যন্ত ইতিমধ্যে কামৰূপ দুৰ দুৰ্যোগ প্ৰশমন বিভাগৰো সতৰ্কবাণী আহি পৰিছে আৰু একত্ৰিছ মে' পৰ্যন্ত কামৰূপ মহানগৰ ফেৰী সেৱা চলাচল ইতিমধ্যে বাতিল কৰিছে প্ৰশাসনে কিয়নো যিকোনো মূৰ মুহূহতে পৰিস্থিতি ভয়ংকৰ হৈ উঠিব পাৰে আৰু ক'ভিড নাইণ্টিনৰ যি সংসাৰী ৰূপ সেই সংহাৰী ৰূপ ধাৰণ কৰাৰ মাজতে দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰ নদীয়ে এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ই যদি কেনেবাকৈ যদি বিপদসীমা অতিক্ৰম কৰিব কৰে তেন্তে অতিকৈ ভয়ংকৰ হৈ উঠিব পাৰে আৰু ই অতিকৈ শংকা নমাই আনিব পাৰে গুৱাহাটী মহানগৰবাসীৰ বাবে আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমিটুৰ দৰ্শকসকলক আৰু ইতিমধ্যে কামৰূপ দুৰ্যোগ প্ৰশমন বিভাগে ব্যৱস্থাও গ্ৰহণ কৰিছে আমি টাইমিটুৰ দৰ্শকসকলক জনাই আছোঁ যে একত্ৰিছ মে পৰ্যন্ত কামৰূপ মহানগৰ ফেৰী সেৱা চলাচল বাতিল কৰিছে প্ৰশাসনে আৰু জিলা প্ৰশাসনৰ তৰফৰ পৰা ইতিমধ্যে জনোৱা হৈছে যে আগন্তুক এটা দিন অথবা দুটা দিনৰ ভিতৰত বিপদসীমা অতিক্ৰম কৰিব পাৰে ব্ৰহ্মপুত্ৰই আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমিটৰ দৰ্শকসকলে নিশ্চয় অনুমান কৰিব পাৰিছে ভিডিঅ' জাৰ্ণেলিষ্ট মনমোহনে দেখুৱাই আছে টাইমিটৰ দৰ্শকসকলক কেনেধৰণে অতি দ্ৰুতগতিত সুৰা সুৰে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ জলসৰ কাষতে এইসমূহ ফেৰী আৰু জাহাজ ৰৈ আছে আমি টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ কিন্তু ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে এই ভয়াৱহ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুৰ্যোগ প্ৰশমন বিভাগেও কামৰূপ মহানগৰ দুৰ্যোগ প্ৰশমন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সতৰ্ক পানীও জাৰি কৰিছে একত্ৰিছ মে' পৰ্যন্ত কামৰূপ মহানগৰ ফেৰী সেৱা চলাচল ইতিমধ্যে বাতিল কৰিছে প্ৰশাসনৰ তৰফৰ পৰা অন্যহাতে এই সময়ছোৱাত সকলো ধৰণৰ নাও ফেৰী চলাচলো বন্ধ কৰিছে প্ৰশাসনৰ তৰফৰ পৰা আমি দৃশ্যাংশ দেখুৱাইছোঁ টাইমিটৰ দৰ্শকসকলক আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে কেইটামান মুহূৰ্তৰ ভিতৰতেই প্ৰায় পাঁচ চেণ্টিমিটাৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আমি বৰ্তমান উপস্থিত আছোঁ লাচিত ঘাটত আৰু লাচিত ঘাটৰ দৃশ্যাংশ দেখুৱাইছোঁ আমি টাইমিটৰ দৰ্শকসকলক আৰু আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে কেনেধৰণেই অতি সুৰাসুৰে অতি দ্ৰুতগতিত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু যদিহে এনেধৰণে অতি দ্ৰুতগতিত বৃদ্ধি পাই থাকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ তেন্তে যিকোনো মুহূৰ্ততেই ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে হ'ব লগা হ'ব পাৰে গুৱাহাটী মহানগৰবাসীক আমি দৃশ্যাংশ দেখুৱাইছোঁ আৰু এতিয়া অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰই আৰু যোৱা চাৰি পাঁচটা দিনত যি শেহতীয়াকৈ ধাৰাসাৰ বৰষুণৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছিলে সমগ্ৰ ৰাজ্যত আৰু সেই বৰষুণ ধাৰাসাৰ বৰষুণৰ পাছতেই ইতিমধ্যে ৰাজ্যৰ বহুকেইটা প্ৰান্তত উজনি অসম মধ্য অসম আৰু উত্তৰ অসমৰ কেইবাটাও প্ৰান্তই ইতিমধ্যে বানে বিভীষিকাৰ সৃষ্টি কৰিছে বহুকেইটা প্ৰান্তত খহনীয়াৰ সৃষ্টি হৈছে কিন্তু তাৰ মাজতেই আমি দৃশ্যাংশ দেখুৱাইছোঁ এতিয়া ভয়াৱহ ৰূপত বৃদ্ধি পাইছে অতি বিপদজনক ৰূপত বৃদ্ধি পাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু ইয়াৰ ফলত ইতিমধ্যে ব্যৱস্থাও গ্ৰহণ কৰিছে কামৰূপ জিলা দুৰ্যোগ প্ৰশমন বিভাগে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে আমাৰ চকুৰ সন্মুখতেই প্ৰায় পাঁচ চেণ্টিমিটাৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ